আসসালামু আলাইকুম নমস্কাৰ মই শাহিদ দা ইউনিক অসমীয়া ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ যিসকলে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনত B.Ed এন্ট্ৰেন্স এক্সামৰ কাৰণে ফৰ্ম ফিলআপ কৰিছিল তেওঁলোকৰ এন্ট্ৰেন্স এক্সামৰ এডমিট কাৰ্ডখন ইতিমধ্যে এভেইলেবল হৈছে গতিকে মই আজিৰ এইটো ভিডিঅ'ত আপোনালোকক স্টেপ বাই স্টেপ দেখুৱাম যে আপুনি B.Ed এন্ট্ৰেন্স এক্সামৰ কাৰণে এডমিট কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব লাগিব গতিকে ভিডিঅ'টোলৈ একবাৰ যোৱাৰ আগতে মই আপোনাক অনুৰোধ জনাম যদি আপুনি এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি অল অপশ্যনত ক্লিক কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি নটিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে আপুনি মোৰ চেনেলৰ ভিডিঅ'বোৰ চাব পাৰে এতিয়া হওক কোনো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি প্ৰথমতে আপোনাৰ মোবাইল ফোনৰ পৰা গৈ ক্ৰম ব্ৰাউজাৰটো ওপেন কৰিব আৰু ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি সাৰ্চৰ টাইপ ৱেব এড্ৰেছ তাতে আপুনি সাৰ্চ কৰিব admissions.guportal.in admissions.guportal.in এইখিনি লিখি আপুনি সাৰ্চ কৰিব আৰু সাৰ্চ কৰি দিয়াৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস আপুনি পাই যাব আপুনি স্ক্ৰল ডাউন কৰি তললৈ আহিব তললৈ আহিলে ইয়াতে চাওক অনলাইন এডমিশন প্ৰসেস বুলি এটা হেডলাইন দি আছে তাৰ তলত 3 নম্বৰ অপচনত দি আছে ডাউনলোড এডমিট কাৰ্ড আপুনি ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰিব ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেস দেখা পাব ইয়াতে চাওক এডমিট কাৰ্ড ওপেন ফৰ ডিগ্ৰী এমফিল পিএইচডি B.Ed আৰু B.Tech এই চাৰিটা ডিগ্ৰীৰ কাৰণে এডমিট কাৰ্ড এভেইলেবল সো মই B.Ed ৰ কাৰণে ডাউনলোড কৰিম সো B.Ed ৰ কাৰণে ডাউনলোড কৰিবলৈ আপুনি যেটো B.Ed ফৰ্ম ফিলআপ কৰিছিল তাতে এখন এপ্লিকেশন নাম্বাৰ দিছিলে সেই এপ্লিকেশন নাম্বাৰটো এই সোফালে এপ্লিকেশন নাম্বাৰ বক্সত টাইপ কৰিব ইয়াতে টাইপ কৰি আপুনি ডাউনলোড তলত অৰেঞ্জ কালাৰ দি আছে ডাউনলোড এডমিট কাৰ্ড তাতে আপুনি ক্লিক কৰিব আৰু তাতে ক্লিক কৰাৰ লগে লগে আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব মই এইটো লিংক ডেসক্ৰিপচন বক্সত দি দিম তাৰ পৰা আপুনি ডাইৰেক্টলি ক্লিক কৰি এইটো ইন্টাৰফেস আহি পাব আৰু ইয়াতে আপুনি এপ্লিকেশন নাম্বাৰ টাইপ কৰি ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰাৰ লগে লগে আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড হৈ যাব সো ভিডিঅ'টো ইমানে আছিল ভিডিঅ'টো হেকলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ